কোনে হত্যা করলে বনস্মিতা বুড়াগোহাঁই? প্রেমিক রাহুল আলী নে বান্ধবীয়ে? আরক্ষীর তদন্তত পোহরলে আহিছে ভয়ঙ্কর তথ্য। বনস্মিতা বুড়াগোহাঁইর মৃত্যুয়ে জোকাৰিছে মহানগরী আর পিতৃগৃহ। গুৱাহাটীত সৌন্দর্য চর্চার প্রশিক্ষণ গ্রহণ করিবৰ বাবে ভাড়াঘরত আছিল যুবতীগৰাকী। রাজু রিয়াজ নামৰ এটা প্রশিক্ষণ কেন্দ্রত লৈ আছিল প্রশিক্ষণ, কিন্তু হঠাতে অহা এটা খবরে সরক ভাগি পেলালে পিতৃ মাতৃ। ভাড়াঘরত কীটনাশক সেবন করে আত্মহত্যা করেছে চিয়রী বনস্মিতায়। কিন্তু পিতৃয়ে গুৱাহাটীৰ ভাড়াঘরত আহি দেখিলে কেতবোর বিস্ফোরক তথ্য। মুখৰ পৰা তেজ ওলোৱাৰ লগতে ডিঙিত আছিল আঘাতৰ চিন। পিতৃৰ গুৰুতৰ অভিযোগ, রাহুল আলী নামৰ এজন যুৱকে প্ৰায়ে অশান্তি দি আছিল জীয়ৰীক। লগতে পিতৃৰ দাবী, এয়া আত্মহত্যা নহয়, এয়া হত্যাকাণ্ড। মোৰ ছোৱালীয়ে আত্মহত্যা কৰিব নোৱাৰে। মই এইটোৱে ক'ম যে মোৰ ছোৱালীয়ে সুইচাইড কৰা নাই, কোনোবাই হত্যা কৰি সুইচাইড ৰূপত ৰাখিছে। আৰু যিটো ডেড বডি দেখিছোঁ তাৰ, কিন্তু সুইচাইড কৰা ডেড বডি নহয়, এইটো কোনোবাই মাৰ্ডাৰ কৰি পিনি সুইচাইড ৰূপত সজাই থৈছে। সন্দেহটো আছে সেই ছোৱালী দুজনীৰ ওপৰত আৰু ৰাহুল নামৰ এজন ব্যক্তিৰ ওপৰত। যিদিনা তাইৰ মৃত্যু হৈছে সেইদিনা তাইৰ লগত ছোৱালী দুজনীৰ লগত হৈছিলে। একে সময়তে পিতৃ মাতৃৰ সন্দেহ বনস্মিতাৰ একাংশ বান্ধৱীৰ ওপৰতো, কিয়নো পিতৃৰ মতে মৃত্যুৰ দিনা নিজৰ ভাড়াঘৰত নাছিল বনস্মিতা। আমি ন্যায় বিচাৰোঁ, হত্যা কৰি যাতে ধৰা পেলাওক, তাৰ তদন্ত চলক, মুঠতে শাস্তি পাওক। সমগ্ৰ ঘটনাক লৈ দিশপুৰ আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। অভিযুক্ত ৰাহুলৰ সন্ধানত অভিযান চলাই থকাৰ লগতে কেইবাগৰাকী বান্ধৱীৰ স্বীকাৰোক্তি লৈছে আৰক্ষীয়ে। একে সময়তে বনস্মিতাৰ সকলো সামগ্ৰী আৰক্ষীৰ জিম্মাত ৰখা হৈছে। এতিয়া সকলোৰে অপেক্ষা মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনলৈ। প্ৰতিবেদন অহাৰ পাছতে স্পষ্ট হ'ব বনস্মিতাৰ মৃত্যু ৰহস্য। বিৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।